জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 কমাণ্ডো বেটেলিয়ন ওলাই থাকিম। দ্বিতীয়তে আমাৰ ইয়াত বহুত ডেকা ল'ৰা আছে, ডেকা ল'ৰাসকলক চৰকাৰে চৰকাৰী চাকৰি দিয়াৰ বাবে ব্যৱস্থা লৈ আছে। 87,000 চৰকাৰী চাকৰি আমি দিলোঁ, জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। তেনেকে মাহে মাজে মাজে চাকৰি কমাণ্ডো বেটেলিয়ন ওলাই থাকে। কিন্তু আমাৰ মাজত যিবিলাক উদ্যোগী ল'ৰা আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰিব পাৰে তাৰ কাৰণে আমি এটা নতুন আঁচনি লৈছোঁ যে 1,00,000 ল'ৰাক প্ৰথম বছৰ, দ্বিতীয় বছৰ 1,00,000 ল'ৰাক আমি ব্যৱসায় স্থাপন কৰাৰ বাবে বা উদ্যোগ স্থাপন কৰাৰ বাবে আমি 2,00,000 টকাকৈ আমি আগবঢ়াম। তেওঁলোকে বেংকতো যাব নালাগে, ক'তো যাব নালাগে, ডাইৰেক্টলি টকাটো আমি দিম। প্ৰথম 1,00,000 দিম, দ্বিতীয়বাৰ আমি 1,00,000 দিম। যদি তেওঁলোকে এই টকা দি ভাল কাম কৰে পিছত তেওঁলোকক আমি বেংকৰ পৰা লোন অনাৰ ব্যৱস্থা কৰি দিম। অৰ্থাৎ ল'ৰা ছোৱালীৰ কাৰণেও আত্মসংস্থাপনৰ বাবেও আমাৰ ৰাজ্য চৰকাৰে এইবাৰ ডাঙৰ আঁচনি লৈছে আৰু 40,00,000 মহিলাক উদ্যোগী কৰাৰ বাবেও আমি হাতত আঁচনি লৈছোঁ। তাৰ উপৰিও আমাৰ আই মাতৃসকলে আৰু এটা কাম কৰিব লাগিব। অহা 2 অক্টোবৰ তাৰিখে আমি অসমত 1,00,000 গছপুলি ৰুম, একেদিনাখনেই 2 ঘণ্টাৰ ভিতৰত চবেই মোবাইলত গছপুলি ৰুব। আৰু ছেল্ফ হেল্প গ্ৰুপৰ যিগৰাকী মহিলা সভানেত্ৰী তেওঁ ফটো তুলি এপত পঠাই দিব, তেতিয়া গছপুলিডাল আপোনালোকে মহিলাসকলে, এগৰাকী মহিলাই 2ডাল গছপুলি ৰুব পাৰিব আৰু গছপুলি 2ডাল ৰোৱাৰ কাৰণে আমি আপোনালোকক হাতত সৰু মাননি এটাও তুলি দিম। কিন্তু আমি গছপুলিডাল কি দিম, যাতে শাল হ'ব পাৰে, চেগুন হ'ব পাৰে, খাচী হ'ব পাৰে, হলং হ'ব পাৰে, যাতে ভৱিষ্যতে 6 বছৰ পিছত গছপুলিডালে আপোনালোকৰ ঘৰখনক আৰ্থিকভাৱে সহায় কৰিব পাৰে। আৰু এনেকৈ বছৰত যদি আমি 1,00,000 গছ ৰুব পাৰোঁ, 5 বছৰ বা 7 বছৰত যদি আমি 10,00,000 গছ ৰুব পাৰোঁ, আমাৰ অসমখন এখন সেউজীয়া প্ৰদেশলৈ ৰূপান্তৰ হ'ব। 2 অক্টোবৰত আমি যেতিয়া একেলগে সকলোৱে গছপুলি ৰুম, তেতিয়া মই আপোনালোকৰ সহায় আৰু সহযোগিতা বিচাৰিম। দ্বিতীয়তে এইবাৰ আমি অসমত খুব ডাঙৰ কৰি স্পৰ্টছ আৰু কালচাৰ, এই 2টাক আমি আগুৱাই লৈ যাব খুজিছোঁ।